হয় আজি দ্বিতীয় দিন আৰু দ্বিতীয় দিনৰ পৰিবেশ আমি ৰাখাবলৈ যত্ন কৰিম অসম চাহ মজদুৰ সংঘৰ এনেদৰে তেওঁলোকৰ যি ধৰ্ণা কাৰ্যসূচী যি প্ৰতিবাদ তেওঁলোকৰ প্ৰতিবাদ সাব্যস্ত আছে বিভিন্ন দাবীসমূহ তেওঁলোকে উত্থাপন কৰিছে এই দাবীসমূহ তেওঁলোকৰ পূৰণ হ'বলৈ তেওঁলোকে এই প্ৰতিবাদ সাব্যস্ত কৰিছে আমি পোনে পোনে চাহ মজদুৰ সংঘৰ তিয়ক আমি যি তিয়ক ৰজাবাৰী বাগিচা আছে বাগিচাত আমি উপস্থিত আছোঁ আৰু বাগিচাৰ তিয়ক ৰজাবাৰী শাখাৰ যি অসম চাহ মজদুৰ সংঘৰ যি সভাপতি বা সভাপতি আছে সভাপতিৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম কি ক'ব আজি এই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে অসম চাহ মজদুৰ সংঘৰ নেতৃত্বত কি কি মূল দাবীসমূহ আছে আৰু আপোনালোকৰ এই ধৰ্ণা কাৰ্যসূচী কেতিয়া আৰম্ভ হৈছে এইটো যোৱা ইংৰাজী 29 তাৰিখে আমাৰ অসম চাহ মজদুৰ সংঘ সোণাৰী শাখাত এটা আমাৰ সকলো বাগিচাৰ সমস্যাক লৈ এখন কাৰ্যকৰী কমিটি মানে সিদ্ধান্ত মৰ্মে আমি এলানি দুদিনীয়া কাৰ্যসূচী 3 আৰু 4 আগষ্ট তাৰিখে মানে আমি প্ৰতিখন বাগিচাতে মানে আমি এলানি কাৰ্যসূচী ঘোষণা কৰা হৈছিল সেইমতে আমাৰ 3 তাৰিখ আৰু 4 তাৰিখ 3 তাৰিখে 2 ঘণ্টা ধৰ্ণা কাৰ্যসূচী কাৰ্যালয়ৰ সন্মুখত উপস্থিত সমবেত হৈ শ্ৰমিকে নিজৰ নিজৰ দাবী 21 ৰূপীয়া দাবী আমাৰ আছে সেই দাবীসমূহ পাঠ কৰাৰ পাছত নিজৰ নিজৰ কামত যোৱা হ'ল 4 তাৰিখে একেধৰণৰে সকলো শ্ৰমিক একত্ৰিত হৈ বাগিচা কাৰ্যালয়ৰ সন্মুখত উপস্থিত হৈ 21 ৰূপীয়া দাবী সম্বলিত দাবী পত্ৰ পাঠ কৰি পৰিচালকক মানে স্মাৰক পত্ৰ দিয়াৰ পাছত নিজৰ নিজৰ কামলৈ যাব গতিকে এইখিনি আমাৰ দাবী আছিলে আৰু আমাৰ দাবীসমূহ আমি পূৰণ হ'ব বুলি পেলাই আমি আশাটো ৰাখি পৰিচালকলৈ আমাৰ দাবী পত্ৰ আমি প্ৰেৰণ কৰিম আৰু যদিহে পৰিচালকে এইটো হেমাহি দৃষ্টিৰে চায় তেন্তে আমি কেন্দ্ৰীয় কাৰ্যালয় আৰু আমাৰ শাখা কাৰ্যালয়ৰ নিৰ্দেশ মৰ্মে আমি ইয়াতকৈ আৰু আন্দোলন আমি তীব্ৰতৰ কৰি তুলিম বুলি আমি এটা বিবেচনা কৰিছোঁ হয় নিশ্চয়কৈ আৰু আমাৰ সৈতে যি অসম চাহ মজদুৰ সংঘ অসম চাহ মজদুৰ সংঘৰ যি সম্পাদক তেওঁ আছে কি ক'ব আপোনালোকৰ ধৰ্ণা কাৰ্যসূচী আজি দ্বিতীয় দিন আজি আপোনালোকে আমাৰ অসম চাহ মজদুৰ সংঘ সোণাৰী শাখা সজনত আমি তিয়ক চাহ বাগিচা প্ৰাথমিক গোটে আমি আমাৰ 21 দফীয়া যি দাবী আছে সেই 21 দফীয়া দাবীখিনি আমাৰ সভাপতি মহোদয় দাতাৰাম চাউ ডাঙৰীয়াই যিখিনি গাই গ'ল সেইখিনি আমাৰ সম্পূৰ্ণ দাবী আৰু এই দাবীখিনি যাতে মেনেজমেণ্টে পৰিচালক মহোদয়ে আমাৰ মানি ল'ব লাগিব আৰু তেওঁ যদি মানি নলয় তেতিয়াহ'লে আমি ইয়াতকৈ জংগী আন্দোলন কৰিবৰ কাৰণে আমি সমূহ শ্ৰমিক ৰাইজে আমি ইয়াৰ জংগী আন্দোলন কৰিবলৈ আমি বাধ্য থাকিম নিশ্চয়কৈ আৰু এটা কথা ক'ব লাগিব যে চাহ শ্ৰমিকৰ ওপৰত শোষণ নীতি চলি আছে একালৰ পৰা কি হয় হয় এইটো আমাৰ চাহ শ্ৰমিকৰ ওপৰত যিটো অসমত অসমত যি 900 বাগিচা আছে 900 ওপৰ বাগিচা আছে আৰু এই বাগিচাবিলাকো বিভিন্ন ধৰণৰ দুৰ্ঘটনা মানে ঘটিছে আৰু তেওঁলোকক ন্যায্য প্ৰাপ্য দিয়া নাই আৰু মালিক পক্ষ মেনেজমেণ্টে তেওঁলোক শোষণ নীতি এটা চলাইছে যাতে এই শোষণ নীতিটো তেওঁলোক নচলাক নহ'লে ইয়াতকৈ ডাঙৰ জংগী আন্দোলনৰ কাৰ্যসূচী ল'বলৈ আমি অসম চাহ মজদুৰ সংঘই বাধ্য হ'ম আৰু চৰকাৰেও আমাক কৈছিলে যে শ্ৰমিকৰ 351 টকা যি হাজিৰা সেই 351 টকা হাজিৰাটো আজিলৈকে বৃদ্ধি কৰা নহ'ল গতিকে প্ৰত্যেকটা বাগিচাৰ শ্ৰমিকৰ যাতে 351 টকাটো যাতে বৃদ্ধি কৰা হওক আমি সেইটোকে বিচাৰিছোঁ আৰু যি মূল্য বৃদ্ধি হৈছে আজিৰ তাৰিখে যি মূল্য বৃদ্ধি হৈছে কিন্তু শ্ৰমিক ৰাইজৰ এই 205 টকাত কোনোমতে আমি চলিব পৰা নাই আৰু আমি ল'ৰা ছোৱালীকো আমাৰ নিজৰ ল'ৰা ছোৱালীক আমি পঢ়া লিখাৰ কাৰণেও আমাৰ অসুবিধা এটা হৈছে গতিকে আমি বহুত বিনম্ৰে অনুৰোধ জনাইছোঁ অসম চৰকাৰ আৰু মালিক পক্ষক যাতে আমাৰ শ্ৰমিক ৰাইজৰ 351 টকা হাজিৰাটো দিয়াৰ যাতে ব্যৱস্থা কৰে নিশ্চয় কম আমাৰ যিটো যোৱা কিছুদিনৰ আগত লেপেটকাৰা বাগিচাত যিটো ঘটনা ঘটি গ'ল মাইনা নায়কৰ দুৰ্ঘটনা কলঘৰত এইটোক লৈ আমি খুবেই মানে দুখ প্ৰকাশ কৰিছোঁ আৰু আমি সেই পৰিচালক আৰু সেইসকলক আমি গৰিহণা দিছোঁ আজিলৈকে সেই মাইনা নায়কে দিব আমাৰ গুৱাহাটী মেডিকেল কলেজত তাই এতিয়াও জীৱন মৃত্যুৰে যুঁজ দি আছে গতিকে তাইৰ যিখিনি ক্ষতিপূৰণ আমি জানিব পৰা মতে বৰ্তমানলৈকে পোৱা নাই গতিকে আমি অনুৰোধ জনাইছোঁ আমাৰ প্ৰশাসনক যে তেওঁৰ যিখিনি ক্ষতিপূৰণ পাবলগীয়া আছে অন্যথা প্ৰতিখন বাগিচাতে ইয়াৰ এটা আন্দোলনৰ কাৰ্যসূচী নিশ্চয় গঢ়লৈ উঠিব এইটো আমি আজি তিয়ক চাহ বাগিচাৰ এই এলানি কাৰ্যসূচীত আমি ঘোষণা কৰোঁ হয় নিশ্চয়কৈ এনেকৈ তেওঁলোকৰ যি প্ৰতিবাদ সেই প্ৰতিবাদ সাব্যস্ত আছে চৰাইদেউ জিলাৰ বিভিন্ন অঞ্চলত ক'ব লাগিব এই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আৰু সোণাৰী আমি তিয়ক ৰজাবাৰী দৃশ্য দেখালোঁ তিয়ক ৰজাবাৰীটো এনেদৰে তেওঁলোকৰ যি প্ৰতিবাদ সেই প্ৰতিবাদ সাব্যস্ত কৰি ৰাখিছে